হেল্ল' ছাৰ বাইদেউসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকে যদি OD বা ট্ৰেইনিং বা এনেকুৱা ধৰণৰ যদি ডিউটিত কৰিছে বা এক্সট্ৰা ডিউটি কৰিছে, তেতিয়াহ'লে সেই লিভটো আপোনালোকে অনলাইনত ল'ব পৰা নাই বা আপোনালোকে শিক্ষা সেতু এপত আপোনালোকে বিচাৰি পোৱা নাই। যাৰ কাৰণে মই এই ভিডিঅ'টো আনিছোঁ আপোনালোকৰ বাবে, যাতে আপোনালোকে এই ভিডিঅ'টো চাই আপোনালোকে নিজে নিজে অতি সহজে আপোনালোকে এই লিভকেইটা ল'ব পাৰে। যেনেকুৱা আপোনালোকে যদি কিবা ট্ৰেইনিং কৰি আছে বা OD বা স্কুলৰ বাহিৰত কিবা আপোনালোকে ডিউটি কৰি আছে, সেই ডিউটিকেইটা আপোনালোকে কেনেকৈ ল'ব, যিহেতু শিক্ষা সেতু এপত এই অপশ্যনকেইটা নাই। গতিকে মই এই ভিডিঅ'টোত আপোনালোকে সেইটো শিকাই দিম। আপোনালোকে নিজে নিজেই এই লিভকেইটা ঘৰতে বহি কাৰো সহায় নোলোৱাকৈ আপোনালোকে যদি ভিডিঅ'টো চাই আপোনালোকে ল'ব পাৰিব। প্ৰথমে আপোনালোকে গুগল ক্ৰমত বা গুগলত আপোনালোকে শিক্ষা সেতু এপটো চাৰ্চ কৰিব লাগিব। তাতে গৈ আপোনালোকে লগ ইন কৰিব লাগিব ইউডাইছ কোড আৰু পাছৱাৰ্ড দি। এইটো লগ ইন কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ পাব। প্ৰথমে এনেকুৱা এটা ইণ্টাৰফেচ পাব আৰু তাতে আপোনালোকে এই একেবাৰে ওপৰত চাওক 3টা ডট আছে, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ড্যাশবোৰ্ড পাব, এনেকুৱা এটা ইণ্টাৰফেচ পাব। তাতে এনেকুৱা ধৰণৰ লিখা থাকিব ড্যাশবোৰ্ড স্কুল মেনেজমেণ্ট টিচাৰ এণ্ড ষ্টাফ। এই টিচাৰ এণ্ড ষ্টাফত আপোনালোকে ক্লিক কৰিব লাগিব। এইটো ক্লিক কৰাৰ পিছত কেইটামান অপশ্যন আহিব। একেবাৰে তলত চাওক ষ্টাফ এবচেণ্ট ৰিজন। এই ষ্টাফ এবচেণ্ট ৰিজনত আপোনালোকক ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত তাৰপিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াতে চাওক, যদি কোনোবাই লিভ লৈছে তেতিয়াহ'লে লিভটো লোৱাৰ পাছত আপোনালোকৰ ইয়াতে আপডেট হ'ব, আৰু যদি কোনোবাই এতিয়ালৈকে লোৱা নাই তেতিয়াহ'লে নো ডাটা ফাউণ্ড বুলি দেখাব। গতিকে আপোনালোকে এইটো লৈ চিন্তা কৰিব লাগে একো কথা নাই, আপোনাৰ নিজৰ লিভটো ল'ব লাগে। গতিকে আপোনাৰ ইয়াতে চাওক একেবাৰে ইয়াতে আপডেট ৰিজন বোলা এটা অপশ্যন আছে, বটন আছে, তাতে আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আকৌ আপডেট এবচেণ্ট ৰিজন। ইয়াতে থাকিব আপডেট এবচেণ্ট ৰিজন। গতিকে তাৰ তলত চাওক ষ্টাফ বোলা এটা কলম আছে, ইয়াতে আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ স্কুলৰ গোটেইখিনি বা ষ্টাফৰ গোটেইখিনি নাম আহি যাব। আৰু যিয়ে ল'ব, আপুনি যদি লয় নিজৰ নামটো বা বেলেগ যদি কাৰোবাক আপুনি লৈ দিয়ে তেতিয়াহ'লে তাৰ নামটো ইয়াতে বিচাৰি পাব। ক্লিক কৰাৰ পিছত গোটেইখিনি নাম আহিব, আপোনালোকে তাৰ পৰা চিলেক্ট কৰি ল'ব। তাৰপিছত ফ্ৰম ডেট, ইয়াতে চাওক ফ্ৰম ডেট আছে, কোন তাৰিখৰ পৰা আৰু টু ডেট, কোন তাৰিখলৈকে আপোনালোকে ছুটিটো ল'ব। যদি এদিন হয় তেতিয়াহ'লে ফ্ৰম ডেট 10 তাৰিখৰ পৰা 10 তাৰিখলৈকে এইটো থাকিব, আৰু যদি দুদিন হয় 10 তাৰিখৰ পৰা 11 তাৰিখ, এনেকুৱা ধৰণৰ আপোনালোকে ল'ব। প্ৰথমে আপোনালোকে ইয়াতে চাওক কেলেণ্ডাৰৰ নিচিনা এটা কি আছে, এটা কেলেণ্ডাৰৰ নিচিনা এটা লগো আছে। ইয়াতে আপোনালোকে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা কেলেণ্ডাৰ আহিব। আপুনি কোনটো তাৰিখৰ পৰা ল'ব বিচাৰে, ধৰি লোৱা হ'ল আপোনালোকে 20 তাৰিখত ল'ব। 20 তাৰিখৰ পৰা আপোনালোকে 20 তাৰিখতো যদি হয়, আপোনালোকে যদি এদিন লয় তেতিয়াহ'লে আপোনালোকে ইয়াতে আকৌ 20 তাৰিখ বুলি দিব। ইয়াতে চাওক, ইয়াতে আকৌ 20 তাৰিখ দিব, তেতিয়াহ'লে একদিন হ'ব। আৰু যদি 20 তাৰিখৰ পৰা বেছি দিন ল'ব বিচাৰে, ধৰি ল'লোঁ 3 দিন বা দুদিন ল'ব যদি বিচাৰে, তেতিয়াহ'লে এনেকুৱা 20 তাৰিখৰ পৰা ফেব্ৰুৱাৰী 20 তাৰিখৰ পৰা ফেব্ৰুৱাৰী 22 তাৰিখলৈকে, তেতিয়াহ'লে আপোনাৰ 3 দিন হ'ল। আপুনি যিমান কেইদিন ল'ব বিচাৰে সিমান কেইদিন ল'ব পাৰিব, সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব। তাৰপিছত হ'ল এবচেণ্ট ৰিজনছ, আপুনি কোনটো কাৰণত এই ছুটিটো ল'ব বিচাৰে, তেতিয়াহ'লে ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। আপুনি কিহৰ কাৰণে ছুটিটো লৈছে ইয়াতে আপুনি লিখিব লাগিব যে ট্ৰেইনিং আছে, নহ'লে ইলেকশ্যন ডিউটি, নহ'লে OD, মিটিং হাফ ডে, মিটিং ফুল ডে, হিয়াৰিং, চেঞ্চাছ ডিউটি, এক্সামিনেশ্যন ডিউটি। এইকেইটা অপশ্যন যিকোনো এটা আপুনি চিলেক্ট কৰিব পাৰে। ধৰি ল'লোঁ আপুনি ট্ৰেইনিং লৈছে, তেতিয়াহ'লে ট্ৰেইনিঙৰ কাৰণে আপুনি ছুটি লৈছে, গতিকে ইয়াতে আপুনি ক্লিক কৰিব লাগিব। ইয়াতে চাওক ট্ৰেইনিং আহি গ'ল। এতিয়া আপোনাৰ আপলোড ডকুমেণ্ট, এইটো কিন্তু ইম্পৰ্টেণ্ট কথা। আপোনালোকে এই ডকুমেণ্টটো আপলোড কৰিব লাগিব। আপোনাৰ তাৰ কাৰণে এটা এপইণ্টমেণ্ট থাকিব। এক্সাম ডিউটি হ'লে এপইণ্টমেণ্ট থাকিব, ট্ৰেইনিং থাকিলেও তেনেকুৱা ধৰণৰ আপোনাৰ নামত এটা এপইণ্টমেণ্ট ইছ্যু হ'ব। সেই এপইণ্টমেণ্টটো ইয়াতে আপলোড কৰিব লাগিব। আৰু সেইটো আপুনি যিকোনো ফৰ্মেটতো কৰিব পাৰি, JPG বা PDF এনেকুৱা ধৰণৰ, বা ইয়াৰ চাইজটো 5 MBৰ ওপৰত হ'ব নোৱাৰে।
5 MB তলত হ'ব লাগিব আৰু এইটো আপোনাৰ ফটো হ'ব পাৰে বা এটা PDF ফাইলো হ'ব পাৰে। গতিকে ইয়াতে মাৰি আপোনালোকে যদি আপলোড কৰি দিয়ে তাৰপিছত আপলোড কৰাৰ পিছত আপোনাৰ ইয়াতে সাবমিট বটনত ক্লিক কৰি দিলে আপোনাৰ লিভটো লোৱা হৈ গ'ল। গতিকে তেতিয়া আৰু বেলেগ একো কৰিব নালাগে, আপুনি বিন্দাস আপুনি ট্ৰেইনিং কৰিব পাৰে, এক্সাম ডিউটি কৰিব পাৰে। তেতিয়াহ'লে আপোনাৰ এই শিক্ষা সেতু এপত আপোনাৰ আৰু এবচেণ্ট বুলি নেদেখায়। এনেকুৱা ধৰণৰ যদি আপোনাৰ নলয় তেতিয়াহ'লে কিন্তু আপোনাৰ এবচেণ্ট বুলি দেখাব, তাৰপিছত আপোনাৰ চৌকজ আহিব পাৰে। গতিকে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব, আৰু যদি আপোনাৰ লগৰ কোনোবা আছে তেতিয়াহ'লে তেওঁকো শ্বেয়াৰ কৰি দিব, নিশ্চয় উপকৃত হ'ব বুলি আশা ৰাখিলোঁ। থেংক ইউ।